तो हे गाइस वेलकम बैक टू अनदर भिडिओ सो बनिमे कल लयला এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হবেনৱে কল যিসকল ছাত্ৰছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটি আন্ডাৰত বিএ বিকম বিএসসি কৰি আছে বা এমএ এমকম এমএসসি কৰি আছে তো হেসকল ছাত্ৰছাত্ৰী যেটো এক্সাম হ'ব আগন্তুক যি এক্সাম আছে সেই এক্সামটো অনলাইন মাধ্যমত হ'ব সো এটো কথা সকলে গম পায় যিসকল ছাত্ৰছাত্ৰী পঢ়ি আছে তো এতিয়া কথা হল যে আপোনালোকে যেটো অনলাইন মাধ্যমত এক্সাম দিব সেই অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকে এনসার সমূহ যে লিখিব অৰ্থাৎ আপোনালোকে পৰীক্ষাত যেটো এনসার সমূহ লিখিব বা উত্তৰ সমূহ আপোনালোকে লিখিব সেই উত্তৰ বা এনসার সমূহ লিখাৰ বাবে আপোনালোকে A4 সাইজ পেপাৰ ব্যৱহাৰ কৰিব লাগে আৰু A4 সাইজ পেপাৰত আপোনালোকৰ মানে কিছুমান বস্তু লিখিব লাগে মানে আপোনালোকৰ ধৰক ৰোল নাম্বাৰ তাৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ তাৰ পিছত সাবজেক্ট কোড আৰু লগতে পেজ নম্বৰ সো এহেমো বস্তু লিখিব লাগে তো হেতু বিষয়লৈ অলৰেডি ভিডিও বনাইছো আপোনালোকে নিশ্চয় চাইছে আৰু যদি চোৱা নাই চাই লব পাৰে তো এতিয়া কথা হল যে বহুত ছাত্ৰছাত্ৰীয়ে কমেন্ট কৰি আছিল যে দাদা আমাৰ যেটো সাবজেক্ট কোড সেই সাবজেক্ট কোডটো কি হয় বা পেপাৰ কোড কি বা পেপাৰ কোড আমি কোড পাম সো এনেকুৱা ধৰণৰ বহুতে কমেন্ট কৰি আছিল সো ফাইনালি আপোনালোকৰ বাবে ভিডিওটো লৈ আহিলো আপোনালোকে এই ভিডিওটো চালে সম্পূৰ্ণ গম পাব যে আপোনালোকৰ সাবজেক্ট কোড কি হয় বা আপোনালোকৰ পেপাৰ কোড পাব বা সাবজেক্ট কোড পাব বা কোড লিখিব লাগিব সম্পূৰ্ণ আপোনালোকে গম পাব সো ভিডিওটো আপোনালোকে প্ৰথমৰ পৰা হেকলৈকে চাই থাকক সম্পূৰ্ণকৈ আৰু বনিমেনে কল আপোনালোকে নিশ্চয় চাই আছে যে আমি অলমোস্ট 40k সাবস্ক্রাইবার হবৰে হল আমাৰ মিষ্টাৰ অসম ইউটিউব চেনেলৰ ফ্যামিলি 40000 হবৰে হল সো যদি আপোনালোকে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আৰু এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰিবলৈ নাপাহৰিব সো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো তো বনিমেনে কল প্ৰথমে আপোনালোকৰ এই পেপাৰ কোড বা সাবজেক্ট কোড জানিবলৈ হলে প্ৰথমে আপোনালোকৰ লাগিব সিলেবাস সো যদি আপোনালোকৰ সিলেবাস আছে তেতিয়াহলে আপোনালোকে ডাইৰেক্ট এই সিলেবাসতে পাব আৰু আপোনালোকে নিশ্চয় চাই আছে এই ভিডিওটো মই যোৱা বছৰ একচুয়ালি বনাইছিলো আৰু যেটো সিলেবাস আছিল হেতু মই ৰুমতে থৈ আহিলো মানে ভাইটিহঁতক দি আহিছিলো এই সিলেবাসটো সো বৰ্তমান হেতু মোৰ তাত নাই বাট আপোনালোকে টেনশন লব নালাগে মই আপোনালোকক দেখাই আছো আপোনালোকৰ সিলেবাস নাথাকিলেও আপোনালোকৰ যেটো সাবজেক্ট কোড বা পেপাৰ কোড হেতু আপোনালোকে গম পাব আৰু এটো আপোনালোকে কোড পাব হেতু আপোনালোকক দেখাই আছো তো সহক বনিমেনে কল প্ৰথম কথা যে আপোনালোক যিসকল ছাত্ৰছাত্ৰীয়ে এই ভিডিওটো চাই আছে তো আপোনালোকে কিন্তু এটা ক্লাছৰ বা এটা ষ্ট্ৰীমৰ কিন্তু ছাত্ৰ নহয় আপোনালোকে সকলে বেলেগ ষ্ট্ৰীম বা বেলেগ ক্লাছৰ ছাত্ৰ হয় তো কথা হল যে এতিয়া যদি মই আপোনালোকক প্ৰত্যেকটো সাবজেক্টৰ বা প্ৰত্যেকটো ক্লাছৰ মানে প্ৰত্যেকটো সেমিষ্টাৰৰ বা প্ৰত্যেকটো ষ্ট্ৰীমৰ ছাত্ৰৰ বাবে এটা কৈ মই হেৰি দেখাব যাও ভিডিওটোত যে সাবজেক্ট কোড এটোৰ বাবে এটোৰ বাবে হেতু সো ভিডিওটো আমাৰ ডিগল হ'ব 2-3 ঘণ্টা মান তো হেইভাবে মই যিকোনো এটা ষ্ট্ৰীম বা যিকোনো এটা সেমিষ্টাৰৰ সাবজেক্ট কোড আৰু পেপাৰ কোড দেখাই আছো সো আপোনালোকে হেতু চালে গম পাব যে আপোনালোকৰ কেনেকৈ ওলাব আপোনালোকৰ হেই পেপাৰ কোড আৰু সাবজেক্ট কোডটো তো বনিমেনে কল প্ৰথম কথা যদি আপোনালোকৰ হাতত সিলেবাস আছে তেতিয়াহলে আপোনালোকে সিলেবাসতে পাব আৰু যদি আপোনালোকৰ হাতত সিলেবাস নাই তেতিয়াহলে আপোনালোকে কি কৰিব সো প্ৰথম কথা যে আপোনালোকৰ সিলেবাস নাথাকিলে হ'ব আপোনালোকৰ যেটো কোৱেশ্চন পেপাৰ আছে সেই কোৱেশ্চন পেপাৰতে আপোনালোকৰ সেই পেপাৰ কোড আৰু আপোনালোকৰ যেটো সাবজেক্ট কোড হেতু আপোনালোকে পাব মই আপোনালোকক দেখাইছো এটা এক্সাম্পল হিচাপে আপোনালোকক দেখাইছো কেনেকুৱা ধৰণৰ আপোনালোকৰ সাবজেক্ট কোড আৰু পেপাৰ কোড থাকে তো এজ এ এক্সাম্পল সক মই এতে কেটামান কোৱেশ্চন পেপাৰ লৈছো আৰু এতে প্ৰথম যেটো কোৱেশ্চন পেপাৰ লৈছো এতে সক যে বিকম ফাৰ্স্ট সেমিষ্টাৰৰ এতে সেমিষ্টাৰ দি আছে বিকম ফাৰ্স্ট সেমিষ্টাৰ আৰু 2017 এটো হেৰি কোৱেশ্চন পেপাৰ হয় ফাইনান্সিয়াল একাউন্টিংৰ তো ফাইনান্সিয়াল একাউন্টিংৰ যেটো সাবজেক্ট কোড আৰু যেটো হেৰি পেপাৰ কোড হেতু আপোনালোকে এতে চাব পাৰিব ইয়াতে সক যে লিখা আছে এতে আপোনালোকে নিশ্চয় চাইছে এতে সক যে লিখা আছে পেপাৰ বুলি পেপাৰ তাৰ পিছত হেবলে দি আছে 1.2 সো এটো হল আপোনালোকৰ পেপাৰ কোড এটা আপোনালোকে নিশ্চয় চাই আছে সো এটো হল আপোনালোকৰ পেপাৰ কোড সো তাৰ পিছত হল সাবজেক্ট কোড তো সাবজেক্ট কোড ইয়াতে লিখা আছে ইয়াতে চাওক যে FAC সো ফাইনান্সিয়াল একাউন্টিংৰ হেৰি সাবজেক্ট কোডটো হল এটো মানে FAC আৰু পেপাৰ কোডটো হল 1.2 সো তাৰ পিছত মই আৰু এটা বেলেগ কোৱেশ্চন পেপাৰ আপোনালোকক দেখাই আছো ইয়াতে আপোনালোকে নিশ্চয় চাব পাৰিব যে মই এটা বেলেগ হেৰি কোৱেশ্চন পেপাৰ লৈছো ইয়াতে চাওক যে এটো হল বিজনেস এনভাইৰনমেন্ট আৰু এটো হল 2019 ৰ হেৰি কোৱেশ্চন পেপাৰ আৰু এটো হল কোন সেমিষ্টাৰৰ 5th সেমিষ্টাৰ এটো কিন্তু বিকমৰ হয় সো এটো ষ্ট্ৰীমৰ কথা এটা আহা নাই যে এটো কোনটো ষ্ট্ৰীমৰ আপোনালোকক দেখাই আছো আপোনালোকক এক্সাম্পল হিচাপে দেখাই আছো যে এনেকৈ আপোনালোকৰ পেপাৰ কোড আৰু হেৰি সাবজেক্ট কোডটো আপোনালোকে বিচাৰি ওলাব সো ইয়াতে চাওক যে বিজনেস এনভাইৰনমেন্ট যেটো আছে 5th সেমিষ্টাৰৰ বিকম সো এটোৰ আপোনালোকৰ যেটো সাবজেক্ট কোড এতে দি আছে BEW সো এটো হল আপোনালোকৰ হেৰি সাবজেক্ট কোড সো এনেকৈ আপোনালোকৰ সাবজেক্ট কোড থাকিব আৰু তাৰ পিছত ইফালে যাওক যে পেপাৰ বুলি দি আছে সো পেপাৰ কোডটো ইয়াতে চাওক যে 5.1 সো যেটো সেমিষ্টাৰৰ হয় হেতু সংখ্যা এটা প্ৰথমে আহিব মানে 5.12 এনেকুৱা ধৰণৰ আহে সো আপোনালোকে নিশ্চয় বুজি পালে যে পেপাৰ কোড কেনেকুৱা বা সাবজেক্ট কোড কেনেকুৱা
তো এনেকুৱা আপোনালোকৰ পেপাৰ কোড আৰু সাবজেক্ট কোড আহে আৰু প্ৰত্যেকটো হেৰি কোৱেশ্চন পেপাৰতে আপোনালোকৰ এইটো বস্তু থাকিব আৰু আপোনালোকে যেতিয়া অনলাইন এক্সাম দিব তেতিয়া আপোনালোকে সেই কোৱেশ্চন পেপাৰ যেতিয়া ডাউনলোড কৰিব সেই ডাউনলোড কৰা কোৱেশ্চন পেপাৰত আপোনালোকে এইটো বস্তু থাকিব এই হেৰি সাবজেক্ট কোড প্লাস আপোনালোকৰ যেটো পেপাৰ কোড সো এতিয়া কোনো ধৰণৰ টেনচন নাই আপোনালোকে যদি এতিয়াও মানে বিচাৰি উলাই তথাপি হ'ব আৰু যদি কয় নাই এতিয়া মই হেৰি নকৰো যেতিয়া এক্সামৰ কোৱেশ্চন ডাউনলোড কৰিম তেতিয়া মই এটো লিখি লম সো হেতু আপোনালোকে কৰিব পাৰে মানে এটো বস্তু কোৱেশ্চন পেপাৰতে অলৰেডি থাকে মানে কিছুমান ছাত্ৰ ছাত্ৰী একচুয়ালি বুজি নাপায় যে এটো কি হয় বা এটো কি হয় সো এটো একদম ইজি হয় আপোনালোকক কোৱেশ্চন পেপাৰতে সম্পূৰ্ণ বস্তুখিনি দিয়া থাকে পেপাৰ কোড কোৱেশ্চন সাবজেক্ট কোড সো এটো হল আৰু এটো কেনেকৈ লিখিব হেতু আপোনালোকক এবাৰ দেখাই আছো তো বন্ধুসকল এহম আপোনালোকে কোড কেনেকৈ লিখিব মানে এই সাবজেক্ট কোড বা পেপাৰ কোড বা সাবজেক্ট বা ৰেজিষ্ট্ৰেচন বা ৰোল নম্বৰ বা পেজ নম্বৰ হেইহম আপোনালোকে কোড কেনেকৈ লিখিব সো হেতু আপোনালোকক দেখাই আছো এটোটো অলৰেডি ভিডিও বনাইছিলো তথাপি আপোনালোকক আকৌ এবাৰ দেখাই আছো সো ইয়াতে চাওক যে যেটো আপোনালোকৰ টেমপ্লেট হয় মানে আপোনালোকে এনেকুৱা হেৰি টেমপ্লেট বনাই আপোনালোকে লিখিব লাগিব A4 সাইজ পেপাৰত আৰু এটো টেমপ্লেট মই ইয়াতে যি লিখা আছে হেহম মুছি দিছো মানে ইৰেজ কৰিছো আৰু ইৰেজ কৰি মই আপোনালোকক PDF ফৰম্যাটত শেয়াৰ কৰি দিছো আপোনালোকে নিশ্চয় ভিডিওটো চাইছে আৰু যদি ভিডিওটো চোৱা নাই আজি ৰাতিপুৱা ভিডিওটো আপলোড কৰিছো এই ভিডিওটো চাব আৰু ডেসক্ৰিপচনত লিংকটো আছে এটো বনোৱাৰ মানে PDF ৰ লিংক তো হেতু আপোনালোকে ডাউনলোড কৰি জেৰক্স কৰি উলাই আপোনালোকে লিখিব পাৰিব সো ইয়াতে চাওক যে কোড কি লিখিব লাগিব সো ইয়াতে প্ৰথমে দিয়া থাকে যে সাবজেক্ট আৰু সাবজেক্ট কোড সো ইয়াতে এজ এক্সাম্পল ইয়াতে চাওক যে ফাইনান্সিয়াল একাউন্টিং সো ফাইনান্সিয়াল একাউন্টিং লিখিব FIA So financial accounting এতে লিখিলো সো financial accounting লিখাৰ পিছত আপোনালোকৰ যেটো financial accounting ৰ সাবজেক্ট কোড সেই সাবজেক্ট কোডটো লিখিব লাগিব সো financial accounting ৰ সাবজেক্ট কোড হল FAC সো আপোনালোকে এতে FAC লিখিব লাগিব এনেকৈ এটা ব্ৰেকেট দিব দিয়াৰ পিছত এতে FAC এনেকৈ লিখিব লাগিব সো এটো এক্সাম্পল হিচাপে আপোনালোকক দেখালো যে কেনেকৈ আপোনালোকে লিখিব সো তাৰ পিছত আহিলে এতে ৰেজিষ্ট্ৰেচন নম্বৰ সো ৰেজিষ্ট্ৰেচন নম্বৰটো কি হয় হেতু আপোনালোকে লিখি দিব সো এনেকৈ আপোনালোকে সো ৰেজিষ্ট্ৰেচন নম্বৰটো দিলে সো তাৰ পিছত ইফালে চাওক যে আপোনালোকৰ ৰোল নম্বৰ লিখিব লাগিব সো এতে ৰোল নম্বৰটো লিখি যাব আপোনালোকৰ যেটো ৰোল নম্বৰ হয় সো ৰোল নম্বৰটো লিখিলে তাৰ পিছত ইফালে চাওক যে আপোনালোকৰ যেটো আপোনালোকৰ পেপাৰ কোড সেই পেপাৰ কোডটো লিখিব লাগিব সো পেপাৰ কোডটো এটো ফাইনান্সিয়াল একাউন্টিং ৰ হেৰি পেপাৰ কোড এতে চাওক যে 1.2 সো এটো আপোনালোকে এতে লিখিব লাগিব 1.2 এনেকৈ আপোনালোকে লিখিব লাগিব মানে এটো হল হেৰি কি পেপাৰ কোড সো এনেকৈ আপোনালোকে লিখিব ইয়াতে আপোনালোকৰ আকৌ ইয়াতে কিছুমানে কমেন্ট কৰি আছে যে দাদা আমি ইয়াতে 1.2 যে লিখিম তাৰ আগতে আমি ইয়াতে লিখিব লাগিব নেকি যে সাবজেক্ট কোড বা পেপাৰ কোড সো এনেকুৱা আপোনালোকে লিখিব নালাগে আপোনালোকে জাস্ট তাতে সংখ্যাটো বা যেটো হয় হেতু আপোনালোকে দিলে হল আপোনালোকে হেইসমূহ লিখিব নালাগে হেতে গম পায় যে ইয়াতে এটো লিখিছে সো হেতুলে টেনচন নাই সো এনেকৈ আপোনালোকে সম্পূৰ্ণ লিখিব আৰু তাৰ পিছত আপোনালোকৰ যেটো পেজ নম্বৰ সেই পেজ নম্বৰটো আপোনালোকে লিখি লব মানে পেজ নম্বৰটো আপোনালোকৰ ম্যান্ডেটৰি হয় মানে এটাকে মিলাই যেটো PDF টো বনাব লাগিব সো পেজ নম্বৰটো আপোনালোকে দিব তাৰ পিছত আপোনালোকে যদি কয় যে নাই এনেকুৱা নহয় আপোনালোকে যদি ভাবে যে এনেকৈ লিখিম 1 বাই মানে যিমান কেটা পেজ হয় হিমান কেটা আৰু যদি আপোনালোকে এনেকৈ লিখে সো প্ৰথমে আপোনালোকে 1 লিখিব তাৰ পিছত এনে আস্তানিত হ'ব যেতিয়া মানে লিখা শেষ হ'ব তাৰ পিছত আপোনালোকে এতে যি কেটা পেজ হয় সেই কেটা দিব সাপোজ 1 বাই 12 হৈছিলে মানে 12টা পেজ আছে তেতিয়ালে 12 দিব তো এনেকৈ আপোনালোকে পেজ নম্বৰসমূহ দি লব সো আশা কৰো আপোনালোকৰ কোনো ধৰণৰ ডাউট নাই যে সাবজেক্ট কোড বা পেপাৰ কোড কি হয় সো আপোনালোকক এক্সাম্পল হিচাপে দেখাই দিলো একদম আৰু এটো আপোনালোকৰ প্ৰত্যেকটো কোৱেশ্চনতে থাকিব আপোনালোকে টেনচন কৰিব নালাগে যে সিলেবাস লাগিব উমুক তুমুক হেতু আপোনালোকৰ দৰকাৰ নাই আপোনালোকৰ যেটো কোৱেশ্চন আহিব সেই কোৱেশ্চনতে আপোনালোকৰ সেই পেপাৰ কোড আপোনালোকৰ বা সাবজেক্ট কোড হেৰিসমূহ আপোনালোকে পাই থাকিব সো এই আছিল ভিডিওটো সো আশা কৰো ভিডিওটো ভাল লাগিছে যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ সগম ইউটিউব চেনেলত নতুন আহিলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বনিমেন কল আজিলৈকে মানে বাই জয় অসম